নমস্কার হেলো ডাক্তৰ অনুষ্ঠানলে মই মল্লিকাই আপোনালোক আটাইকে আদৰণি জনাইছো আশা কৰিছো আপোনালোক আটাই ভালে কুশলে আছে অনুষ্ঠানৰ আৰম্ভণিতে আপোনালোকক জনাব বিচাৰিছো যে প্ৰত্যেক বছৰে ছেপ্টেম্বৰ মাহৰ শেষৰ দেওবাৰটো বিশ্ব বধিৰতা দিৱস ওয়ার্ল্ড ডেড ডে হিচাপে পালন কৰা হয় গতিকে এই বিশ্ব বধিৰতা দিৱস পালন কৰাৰ উদ্দেশ্য কি আমাৰ সমাজত এনেকুৱা বহুত মানুহ আছে যিসকলে নিজৰ শ্ৰৱণ শক্তি হেৰাই পেলাইছে গতিকে কিয় এই শ্ৰৱণ শক্তি হেৰাই পেলাব লগা হৈছে বা ইয়াৰ চিকিৎসা কেনেকুৱা ধৰণৰ চিকিৎসাৰ দ্বাৰা ই সম্পূৰ্ণ সুস্থ হয় নে নহয় এই আটাইবোৰ কথা আজি আমি জানিবলৈ চেষ্টা কৰিম লগতে আমাৰ ENT বিষয় যি আমাৰ নাক কাণ আৰু ডিঙিৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ সমস্যা আমাৰ বিভিন্ন লোকৰ হৈ থাকে গতিকে এই ক্ষেত্ৰতো আমি যিমানখিনি পাৰোঁ আমি জানিবলৈ চেষ্টা কৰিম আৰু এই বিষয়ত কথা পাতিবলৈ আজি আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আমন্ত্ৰণ জনাই আনিছোঁ তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ ENT বিভাগৰ মুৰব্বী অধ্যাপক ডাক্তৰ গৌতম পাঠক ছাৰক ছাৰ আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছোঁ এইখিনিতে দৰ্শকসকলক জনাই থ'ব বিচাৰিছোঁ যে আপোনালোকৰ যদি এই ক্ষেত্ৰত কিবা জানিবলগীয়া আছে আপোনালোকৰ নাক কাণ আৰু ডিঙিৰ ক্ষেত্ৰত আপুনিও যদি কিবা সমস্যাত ভুগি আছে তেনেহ'লে আপোনালোকে আমালৈ ফোন কৰিব আপোনালোকৰ সমস্যাসমূহৰ ছাৰে খুব ধুনীয়াকৈ সমাধান দিব ইতিমধ্যে আমাৰ ফোন লাইন খুলি দিয়া হৈছে আজি এটি গুৰুত্বপূৰ্ণ বিষয় ছাৰ আমি আগতেও নাক কাণ ডিঙি আমাৰ যি ENT বিষয় যি আমি বহুতবাৰ আলোচনা কৰিছোঁ কিন্তু আজি আমি বিশেষভাৱে আমি ইতিমধ্যে ক'লোঁ যে ছেপ্টেম্বৰ মাহৰ শেষৰ দেওবাৰটো বিশ্ব বধিৰতা দিৱস পালন কৰা হয় গতিকে ইয়াৰ লগত সংগতি ৰাখি আজি আমাৰ অনুষ্ঠানত আমি এই বিষয়ে কথা পাতিম গতিকে আমি আন সমস্যাবোৰলৈ যোৱাৰ আগতে প্ৰথমে মই আপোনাৰ পৰা জানিব বিচাৰিম যে এই যে বিশ্ব বধিৰতা দিৱস পালন কৰা হৈছে আচলতে এই দিৱস পালন কৰাৰ আচলতে উদ্দেশ্য কি বিশ্ব বধিৰতা দিৱস বা ৱৰ্ল্ড ডেফ ডে যিটো পালন কৰা হয় প্ৰতি বছৰ যিটো ছেপ্টেম্বৰৰ লাষ্ট ছানডে বুলি কওঁ আমি সাধাৰণতে এইটো বহু বছৰ ধৰি ৱৰ্ল্ড ফেডাৰেশ্যন অফ ডেফ যিটো অৰ্গেনাইজেশ্যন আছে তেওঁলোকে পাতি আহিছে আৰু এইটো আৰম্ভণি কৰিছিলে 1958 ৰোমত ইটালীৰ ৰাজধানী তাৰ পৰা পাতি আহিছে 1958 পৰা আচ্ছা প্ৰত্যেক বছৰে কিছুমান ৱৰ্ল্ড ডেফ ডে থিম কিছুমান বনাই দিয়ে আৰু তেনেকৈ সেইটো সপ্তাহজোৰা পালন কৰা হয় এইবছৰৰ থিমটো কৈছে কি ইণ্টাৰনেশ্যনেল থ্ৰিভিং ডেফ কমিউনিটি তাৰমানে ইয়াৰ উদ্দেশ্য হৈছে কি আমি ডেফ পিপুলবিলাকক ৰিকগনাইজেশ্যন দিব লাগিব দ্বিতীয় কথা হ'ল কি তেওঁলোকৰ কালচাৰেল যিটো থাকে এক্টিভিটি যিবিলাক থাকে সেইটো চেলিব্ৰেট কৰিব লাগিব তৃতীয়তে তেওঁলোকৰ যিবিলাক এচিভমেণ্ট থাকে তেওঁলোকে কেনেকুৱা ধৰণৰ এক্টিভিটিজ কৰি পেলাই কিবা এটা ধৰক ডিমাণ্ড থাকে বা নীড থাকে সেইবিলাক ফুলফিল কৰি যিটো এচিভমেণ্ট হয় এইবিলাক বস্তুবিলাক আমি পাব্লিকক বা জনসাধাৰণৰ মাজত সেইটো বিলাই দিব লাগিব বা জনাই দিব লাগিব গতিকে এই থিমটোৰ ওপৰত বেছ কৰি এইবছৰ যিটো পালন কৰিবলৈ গৈ আছে এইটো থিমটোৰ ওপৰত আধাৰ কৰি এইবাৰ পালন কৰিব বুলি কৈছে মানে কেনেকুৱা কেনেকুৱা কাৰ্যসূচী লোৱা হৈছে এইটো কাৰ্যসূচী মানে কেনেকুৱা হয় প্ৰত্যেকখন দেশৰ কাৰণে বেলেগ বেলেগ ধৰণে কাৰ্যসূচী লয় আমাৰ ইণ্ডিয়াৰ কাৰণে সাধাৰণতে ৰেলিজৰ ব্যৱস্থা কৰা হৈছে যেনেকৈ চাইকেল ৰেলি হওক মাৰাথন হওক তেনেকৈ বা তেওঁলোকক লৈ পেলাই কিছুমান কালচাৰেল এক্টিভিটিজবিলাক বনাবৰ কাৰণে প্লেন কৰা হৈছে আৰু তেওঁলোকৰ যিবিলাক নীড থাকে ডিমাণ্ড থাকে সেই ডিমাণ্ডবিলাক কি হয় যিবিলাক ইণ্টাৰনেশ্যনেলেই হওক বা যিবিলাক হিয়াৰিং ইম্পেয়াৰমেণ্ট অৰ্গেনাইজেশ্যন থাকে তেওঁলোকো কিছুমান এনকাৰেজমেণ্ট কৰিবৰ কাৰণে দিয়া হয় যাতে তেওঁলোকে এই যিবিলাকৰ ডিমাণ্ড বা নীড যিবিলাক থাকে সেইবিলাক ফুলফিল কৰিব পাৰে আৰু এইটো উদ্দেশ্য ৰাখি পেলাই এইবছৰৰ যিটো থিম কৰা হৈছে সেইটো আমি জনসাধাৰণৰ আগত আগুৱাই দিবৰ কাৰণে চেষ্টা কৰিছোঁ গতিকে আশা কৰিছোঁ যিটো থিম লৈ পেলাই যি আঁচনি লোৱা হৈছে এয়া সফল হওক আমি সেয়াই আশা কৰিছোঁ সঁচাকৈ আমাৰ সমাজত এনেকুৱা বহুত লোক আছে যিয়ে নিজৰ শ্ৰৱণ শক্তি হেৰাই পেলাইছে যাক আমি বধিৰ বুলি আমি কওঁ গতিকে মই আপোনাৰ পৰা প্ৰথমে আমি জানিব বিচাৰিম যে কিহৰ কাৰণে আচলতে কিহৰ কাৰণে আমাৰ আমাৰ বিভিন্ন আমি শিশু অৱস্থাৰ পৰা দেখিছোঁ বা ডাঙৰটো কিহৰ কাৰণে আচলতে আমাৰ শ্ৰৱণ শক্তি হেৰুব লগা অৱস্থা হয় এইটো গোটেই শ্ৰৱণ শক্তিহীনতা বুলি কওঁ আমি যিটো ডেফ বুলি কয় সাধাৰণতে এইটো দুটা আমি ভাগত ভাগ কৰি লওঁ কিছুমান জন্মগত হয় আৰু কিছুমান মানে জন্মৰ পিছত হয় মানে কথা ক'ব পাৰে বা কাণেৰে শুনাও পায় মাজখনত মানে কেতিয়াবা তেনেকুৱা ধৰণৰ এটা একোৱাৰ্ড বুলি কওঁ আমি এতিয়া বেছিভাগ শিশুৰ ক্ষেত্ৰত দেখা পায় সেইটো জন্মগতৰ কাৰণে তেওঁলোকে শুনা নাপায় কণ্ডিশ্যনত কণ্ডিশ্যনবিলাক সাধাৰণতে বহুত থাকে যেনেকৈ কেতিয়াবা হৈছে কি ডিউৰিং প্ৰেগনেঞ্চি মানে গৰ্ভৱতী অৱস্থাত কেতিয়াবা মাকৰ যদি কিছুমান বেমাৰ হয় যেনেকৈ মেলেৰিয়া হয় টাইফয়েড হয় বা মাম্পছ হয় বা ৰুবেলা হয় এনেকুৱা ধৰণৰ কিছুমানৰ এফেক্ট পাৰ্শ্বক্ৰিয়াৰ কাৰণে বেবীটোৰ ক্ষেত্ৰত এইটো হিয়াৰিঙত এফেক্ট এটা হোৱা দেখা যায় আৰু দ্বিতীয়তে কিছুমান যদি ৰোড ট্ৰেফিক এক্সিডেণ্ট হয় বা তেনেকুৱা ধৰণৰ গৰ্ভৱতী অৱস্থাত যদি তেনেকুৱা ধৰণৰ হয় বিভিন্ন কাৰণৰ কাৰণে হ'ব পাৰে এতিয়া জন্মৰ পিছতেই বেবীৰ ক্ষেত্ৰত কিছুমান আমি স্ক্ৰিনিং কৰিব লাগে
আৰু সেই স্ক্ৰিনিং বিলাকৰ ওপৰত বেস কৰি আমি গম পাম যে বিবিতে পিছলৈকে শুনা পাব নে শুনা নাপায় গতিকে তেতিয়াই আমি তাৰ প্ৰতিকাৰ হিচাপত আমি বিভিন্ন ধৰণৰ ব্যৱস্থা লব পাৰোঁ এক নম্বৰ কথা দ্বিতীয় কথা হ'ল যিবিলাক একোৱাৰ্ড বুলি কওঁ মানে ধৰক শুনিছে কথাও ক'ব পাৰিছে পিছলৈকে তেওঁলোকৰ কিবা ৰোড ট্ৰেফিক এক্সিডেণ্ট হওক বা কিবা বিভিন্ন ধৰণৰ ড্ৰাগ ইণ্ডাষ্ট্ৰিৰ কাৰণে হওক বা বিভিন্ন বেমাৰৰ কাৰণে হওক তেওঁলোকে কাণখন শ্ৰৱণ শক্তিটো হেৰাই পেলায় আৰু হেৰুৱাই পেলাই যোৱাৰ কাৰণে কি হয় তেওঁলোকে লাহে লাহে তেওঁলোকৰ কথা কবৰ শক্তিটো লাহে লাহে নোহোৱা হৈ যায় গতিকে এই দুটা কেটেগৰীত আমি ভাগ কৰি পেলাই শ্ৰৱণ শক্তিহীনতাত আপুনি খুব ধুনীয়াকে ক'লে যে জন্মৰ পিছতে এটা স্ক্ৰিনিঙৰ এটা ব্যৱস্থা আছে এইটো প্ৰত্যেকটো শিশুৰ কাৰণে আচলতে লাগে নে কিছু বিশেষ কথা যে গৰ্ভৱতী অৱস্থাত আপুনি যিখিনি ক'লে তেনেকুৱা ধৰণৰ কি কি ক্ষেত্ৰত আমি এনেকুৱা ধৰণৰ দেখিলে আমি সজাগ হ'ব লাগে ক্ষেত্ৰত বা স্ক্ৰিনিং কৰাৰ মানে প্ৰয়োজন থকা বুলি আমি ভাবোঁ কথাটো হ'ল যিকোনো জন্মৰ পিছতে বেবী এটাৰ ক্ষেত্ৰত হিয়াৰিং স্ক্ৰিনিং বুলি কয় যিবিলাক শ্ৰৱণ শক্তি স্ক্ৰিনিং কৰা হয় সেইটো সাধাৰণতে কৰিব পাৰিলে খুবেই ভাল কিন্তু আমি সকলো বেবীৰ ক্ষেত্ৰত বেছি জোৰ নিদিওঁ যিবিলাক ৰিস্ক ফেক্টৰ থাকে ধৰক ডিউৰিং প্ৰেগনেঞ্চি যদি আমি হিষ্ট্ৰীবিলাক লওঁ যে তেওঁৰ গৰ্ভৱতী অৱস্থাত মাকৰ মেলেৰিয়া হৈছিলে টাইফয়েড হৈছিলে বা বিভিন্ন ধৰণৰ ড্ৰাগ লৈছিলে প্ৰতিকাৰ হিচাপত তেনেকুৱা ধৰণৰ যদি ফেক্টৰ থাকে সেইবিলাক আমি ৰিস্ক ফেক্টৰ বুলি কওঁ তেনেকুৱা ক্ষেত্ৰৰ বেবীবিলাকক সাধাৰণতে জন্মৰ পিছতে স্ক্ৰিনিং কৰাটো অতিকৈ দৰকাৰ আৰু যদি নোৱাৰিও পিছত উইদিন এ মান্থ হিয়াৰিং এইটো এছেছমেণ্টটো কৰিব লাগে মানে জন্মৰ পিছত হস্পিটেলত থাকোঁতে স্ক্ৰিনিং কৰিব পাৰি কৰিব লাগে আৰু যদি অসুবিধা হয় বিভিন্ন ধৰণৰ কিছুমান মেন পাৱাৰৰ ক্ষেত্ৰত কম থাকে বা ইনষ্ট্ৰুমেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ কম থাকে তেনেকুৱা ক্ষেত্ৰত নোৱাৰিলেও যিবিলাক ৰিস্ক ফেক্টৰ থাকে ৰিস্ক ফেক্টৰৰ বেবীবিলাক থাকে তেওঁলোকক কৰিব লাগিব যদি তেনেকুৱা একো হিষ্ট্ৰী মাকৰ নাছিলে আপুনি ক'লে যে পাৰিলে কৰিব লাগে বা নকৰিলেও তেনেকুৱা ইমান আমাৰ জোৰ আপোনালোকে নকৰে কিন্তু তাৰপিছতো কিছুমান শিশু ধৰক নিজৰ শ্ৰৱণ শক্তি হেৰুৱা আমি দেখা পাইছোঁ গতিকে আমি কেতিয়া গম পাম যে শিশুটোৰ আচলতে যেনেকে শুনিব লাগিছিলে তেওঁ সেনেকে শুনা নাই বা আমি কোনবোৰ কথাৰ প্ৰতি আমি আচলতে মাক দেউতাক বা অভিভাৱকসকল সজাগ হ'ব লাগিব এইটো ক্ষেত্ৰত হয় কি আমি কিছুমান মাইলষ্টোন বুলি কওঁ মাইলষ্টোন মানে কেনেকুৱা ধৰণৰ তিনিমাহ বা চাৰিমাহ হোৱাৰ পিছতে সাধাৰণতে বেবীটোৱে কিছুমান টাৰ্ণ মানে টাৰ্ণ ল'বৰ কাৰণে শিকে ধৰক বিচনাত খুৱাই দিলে ৰাইট চাইডে টাৰ্ণ ল'ব বিচাৰে বা লেফ্ট চাইডে টাৰ্ণ ল'ব বিচাৰে সেই এটা কথা থাকে আৰু দ্বিতীয় কথা হ'ল কি কিছুমান শব্দৰ ওপৰত বেচ কৰি ধৰক মাকে ধৰক বেবীটোক গাখীৰ খুৱাবলৈ আহিলে গিলাচত চামুচৰে যেতিয়া মিক্স কৰিব তেতিয়া কিছুমান শব্দ প্ৰডিউচড হয় বা কেতিয়াবা বিজুলী ঢেৰেকনিৰ শব্দ এটা হয় আৰু তৃতীয়তে ধৰক গাড়ীৰ খুব জোৰৰ হৰ্ণ বজায় যেতিয়া সেই শব্দবিলাক পোৱাৰ পিছত যদি বেবীটোৱে কিবা জাৰ্কি মুভমেণ্ট কৰিছে নাই এই কথাখিনি কিন্তু অভিভাৱক হিচাপেই হওক বা পিতৃ মাতৃ হয় এইটো প্ৰধান দায়িত্ব যদি তেনেকুৱা ধৰণৰ জাৰ্কি মুভমেণ্ট নহয় আফটাৰ গেটিং শব্দটো পোৱাৰ পিছতে তেতিয়াহ'লে কি হয় আমি লক্ষ্য কৰিব লাগিব যে বেবীটোৰ ক্ষেত্ৰত হিয়াৰিঙত শুনাত কিবা এটা গণ্ডগোল আছে আৰু তেনেকুৱা ক্ষেত্ৰত যেতিয়া নটিচ কৰে তেতিয়া ইমিডিয়েটলি কাণ নাক ডিঙি বিভাগৰ চিকিৎসকৰ ওচৰত গৈ পেলাই এতিয়া পৰামৰ্শ ল'ব লাগে যে কি কাৰণত বেবীটোৱে ইমান ডাঙৰ শব্দ হোৱাৰ পিছতো কোনো জাৰ্কি মুভমেণ্ট হোৱা বা এবনৰ্মেল ৰিয়েকশ্যন কৰা নাই সেইটো ক্ষেত্ৰত পৰামৰ্শ লোৱাটো অতি গতিকে আমি মাক দেউতাক বা আমাৰ অভিভাৱকসকলে আমি সজাগ হ'ব লাগিব যে সময়মতে শিশুটোৱে যেনে যিটো মানে তেওঁলোকৰ ব্যৱহাৰ হ'ব লাগিছিল সেইটো কৰিছে নে নাই আৰু যদি দেখা যায় যে তাৰ বিপৰীতে তেনেকুৱা ধৰণৰ তেনেহ'লে আমি পৰামৰ্শ লোৱাটো আমাৰ উচিত আৰু ইয়াৰ পিছত আমি জানিম ইয়াৰ চিকিৎসা কেনেকুৱা ধৰণৰ আছে কিন্তু আপুনি ক'লে যে যিটো এইটো জন্মগতভাৱে হয়তো তেওঁ শ্ৰৱণ শক্তিটোতে হেৰাই আহিছে আৰু কিছুমানৰ ক্ষেত্ৰত সৰুৰ পৰা আছিলে কিন্তু এটা বয়সত হয়তো কিবা কিবি কাৰণত তেখেতৰ শ্ৰৱণ শক্তি হেৰায় কি কাৰণতে শ্ৰৱণ শক্তি হেৰাব পাৰে পিছলৈকে যদি শ্ৰৱণ শক্তি হেৰাই সাধাৰণতে কিছুমান ধৰক মেলেৰিয়া ড্ৰাগছ ইউজ কৰিলে মানে জন্মৰ পিছৰ কথাটো কৈছোঁ জন্মৰ পিছৰ কেতিয়াবা মেলেৰিয়াল ড্ৰাগছ কিছুমানৰ হয় যে কিছুমান পাৰ্শ্বক্ৰিয়া থাকে কাণৰ অন্তঃকৰণৰ ওপৰত কাণখনত আমি যিটো কাণ আমি বাহিৰৰ পৰা দেখা পাওঁ যাক আমি কাণ বুলি কওঁ একচুৱেলি এইটো বহিকৰ্ণৰ এটা অংশ গোটেই কাণৰ তিনিটা ভাগ থাকে মধ্যকৰ্ণ অন্তঃকৰ্ণ আৰু বহিকৰ্ণ অন্তঃকৰ্ণৰ ওপৰত কিছুমান ড্ৰাগছৰ সাধাৰণতে পাৰ্শ্বক্ৰিয়া হয় যেনেকৈ মেলেৰিয়াৰ কুইনাইন ক্লৰ'কুইন বা তেনেকৈ ধৰণৰ বিভিন্ন ধৰণৰ এমাইনো গ্লাইকোচাইডছ এটা গ্ৰুপ থাকে গতিকে এইবিলাক ড্ৰাগ ইউজ কৰাৰ বিনিময়ত যদি কিছুমান মিছ ইউজ হয় বা কেতিয়াবা সঁচাকৈ মানে নৰ্মেল ইউজৰ পিছতো কেতিয়াবা এফেক্ট হ'ব পাৰে আৰু যাৰ কাৰণে হিয়াৰিং কেপাচিটিটো নোহোৱা হৈ যায় আৰু যেতিয়া হিয়াৰিং কেপাচিটি নোহোৱা হৈ যায় সেইটো আমি পিছত জন্মৰ পিছত যিবিলাক হ'ব সেইবিলাকক আমি এইটো একৱাৰ্ড
hearing loss বুলি কম বটে তেনকা ক্ষেত্র যেতি আমি দিব লাগিব যেতিয়া ম্যালেরিয়া হবো বা অনুকম কিছন দৰম দিব লগা সিচুয়েশন হয় জিতবিলাক লাইফ থ্রিটেনিংৰ কথা থাকে আমি সাধাৰণতে হেবিলকৰ ক্ষেত্ৰত আমি কম্প্ৰমাইজ কৰো কানখনৰ ক্ষেত্ৰত যে মানুহজন জীৱনটো বচাব লাগিব কানখনৰ কাৰণে কথা নাই আমি পিছত দৰকালে ট্ৰিটমেণ্ট কৰিব লাগিব আচ্ছা এই বিষয়ে কথা পাতি কিটামা অনুষ্ঠানৰ প্ৰথমতে ফোন আহিছে আমি ফোনটি লৈ লৈছো হেল্ল' হেল্ল' নমস্কাৰ মই বামুনী মেলৰ ফোন কৰিছো গুৱাহাটীৰ পৰা কি জানিব বিচাৰিছে নাকৰ ওপৰত নাকৰ সম্বন্ধে এটা কথা জানিব বিচাৰিছিলো মোৰ মানে এগৰাকী কন্যা তেওঁ বয়স হৈছে এতিয়া মানে 15 বছৰ পাৰ হৈছে কিন্তু সৰুতে তেওঁ মানে অলপ বিশেষ কিছু অসুবিধাৰ কাৰণে খুব হেঁচা মাৰি নাকটো ধৰক ব্লিডিং কৰিছিলে বা এনেকুৱা ধৰণৰ কাৰণে তেওঁ এতিয়া মই অলপমান চাৰ্জাৰী কৰিব বিচাৰিছো অলপ ষ্টেপৰ কাৰণে নাকৰ যদি পাৰা যায় মানে কিবা কেনেকে ধৰণে কাৰ লগত যোগাযোগ কৰিব লাগিব বাৰু হয় আপোনাক ধন্যবাদ জনাইছো আমি খুব ভালদৰে ক্লিয়াৰ হোৱা নাই আচলতে নাকত তেওঁ প্ৰব্লেমৰ কথা কৈছে তেওঁ কিন্তু কথাখিনি খুব ভালদৰে ক্লিয়াৰ হোৱা নাই আপুনি ফোন লাইনত এতিয়াও আছে নেকি আছো আছো হয় আপোনাৰ নাকৰ কেনেকুৱা মানে কি প্ৰব্লেম হয় নাকৰ ষ্টেপৰ কাৰণে ফোন কৰিছো ষ্টেপটো আপোনাৰ কি হৈছে সৰু কালত অলপমান নাকটোৰ মানে প্ৰেচাৰ দি থকাৰ কাৰণে ধৰক কেতিয়াবা খেলিছিলেও তেনেধৰণে আৰু ব্ৰিথিং কৰিবৰ সময়ত ধৰক অলপ হেঁচা মাৰি থকাৰ কাৰণে নাকৰ ষ্টেপটো অলপমান বেলেগ ধৰণৰ অলপমান মানে লিটল বিট আমাৰ যিটো নৰ্মেল মানুহৰ হয় সাধাৰণতে তেনেকুৱা ধৰণৰ নহয় অলপ মানে চেপা মৰাৰ নিচিনা হ'ল এতিয়া সেই নাকটো ধৰক কেনেকুৱা ধৰণে এতিয়া চাৰ্জাৰী কৰিবৰ কাৰণে কিবা আছে নেকি গুৱাহাটীৰ সুবিধা নাকৰ যিটো শ্বেপটোৰ কথা তেখেতে কৈছে যে নাকৰ একচুৱেলি কি হয় নাকৰ যিটো শ্বেপ থাকে এইটো যদি অলপমান বেণ্ড হয় যিটো আমি এক্সটাৰ্নেল ডিফৰ্মিটি বুলি কওঁ যদি সেইটো হৈছে তেতিয়াহ'লে এইটো চাৰ্জাৰী কৰি ঠিক কৰিব পাৰে যাক আমি ছেপ্টোৰাইনোপ্লাষ্টি বুলি কওঁ এইটো সুবিধা আছে গুৱাহাটীতে আছে যিকোনো চৰকাৰী হস্পিটেললৈকে আহিলেও মেডিকেল কলেজলৈকে আহি যাব পাৰে বা চিভিল হস্পিটেলত গ'লেও এইটো ইমান সাংঘাতিক টান অপাৰেশ্যন নহয় সাধাৰণ অপাৰেশ্যনে হয় এইটো এক্সটাৰ্নেল এপ্ৰ'চ কৰিও চাৰ্জাৰী কৰিব পাৰি নেজেলৰ ক্ষেত্ৰত বা ইণ্টাৰনেল এপ্ৰ'চ কৰি যদি তেওঁৰ কথাটো শুনাত যদি মোৰ ঠিক হৈছে তেতিয়াহ'লে সেইটো তেওঁ ছেপ্টোৰাইনোপ্লাষ্টি কৰি ঠিক কৰিব পৰা যাব আৰু দ্বিতীয় কথা যদি পৰ্দাৰ ভিতৰত যে নেজেল অবষ্ট্ৰাকশ্যন বুলি যিটো কথা কওঁ যদি ছেপ্টমখনৰ ডেভিয়েশ্যন থাকে তেতিয়াহ'লে সেইটো হ'লে ছেপ্টোপ্লাষ্টি বা ছেপ্টোৰাইনোডিচন ছাবমিকচেল ৰিচেকশ্যন অপাৰেশ্যন কৰি পেলাই সেইটো ঠিক কৰি দিব পাৰি হয় কি জানিব বিচাৰিছে আপুনি মই মোৰ নাকৰ পৰা মানে ব্লাড যায় সদায় নাযায় মানে মাজে মাজে হঠাতে যায় কেতিয়া মানে কিমান দিনৰ মূৰে মূৰে যায় যায় মানে তিনিমাহ চাৰিমাহ এনেকুৱা হঠাৎ যায় কেতিয়াবা বয়সটো কিমান জানিব পাৰিম নেকি আপোনাৰ বয়সটো 25 বছৰ 25 বছৰ এনে নাক বন্ধ বন্ধ পাই থাকে নেকি মানে অবষ্ট্ৰাকশ্যন পায় নেকি নাকটো উশাহ ল'বৰ সময়ত উশাহ ল'বলৈ আপুনি কেতিয়াবা নাক বন্ধ যেন লাগে নেকি আপোনাৰ অলপ অলপ লাগে কেতিয়াবা সপা মাৰি ধৰা যেন লাগে আপোনাক ধন্যবাদ জনাইছো বহুতৰ এইটো সমস্যা আমি শুনিছো এইটো হৈছে কি যদি তেওঁৰ 25 বছৰ বুলি কৈছে গতিকে প্ৰথম কাৰণ আমি চাব লাগিব নেজেল অবষ্ট্ৰাকশ্যন আছে নেকি নাক বন্ধ পায় নেকি যদি বন্ধ পায় কোনটো ছাইডে পায় ধৰক এটা ছাইডে পায় নে দুটা ছাইডে পায় কেতিয়াবা হৈছে কি সাধাৰণতে আমি কমনলি দেখা পাওঁ নাকৰ যিটো পৰ্দা থাকে ছেপ্টাম যিটো কওঁ ছেপ্টামখনৰ ডেভিয়েশ্যন থাকিলে কেতিয়াবা নেজেল অবষ্ট্ৰাকশ্যন থাকে আৰু এই ডেভিয়েটেড পাৰ্টটো কি হয় বতাহৰ লগতে সাধাৰণতে বেছি এক্সপ'জ হৈ থাকে আৰু এক্সপ'জাৰ হৈ থকাৰ কাৰণে তাত তাৰ পৰা ব্লিডিং হোৱাৰ এভৰি পচিবিলিটি থাকে এক নম্বৰ কথা দুই নম্বৰ কথা হৈছে কি যদি নেজেল অবষ্ট্ৰাকশ্যন থাকে বেলেগ কাৰণত যাক আমি পলিপডিল ছেন্স বুলি কওঁ গতিকে এই পলিপডিল তেওঁ যদি বাইলেটাৰেল থাকে বোথ ছাইড যদি নেজেল অবষ্ট্ৰাকশ্যন থাকে সেইটোক আমি ইনফাইডেল পলি বুলি ছাছপেক্ট কৰিব পাৰোঁ বা ইনুইলেটাৰেল থাকিলে
এন্থ্রোকনেল পলি বলি এটা কয় গতি হেবলকৰ ক্ষেত্ৰত কেতিয়াবা আঙুলি লাগিলে বা হেবলক সেকেন্ডৰী ইনফেকচন যদি হয় তাৰপৰা ব্লিডিং হোৱাৰ পসিবিলিটি থাকে তৃতীয়তে হৈছে কি তেখেতৰ বয়সটো সাধাৰণতে ইমান প্ৰেছাৰ হবলগীয়া বয়স হোৱা নাই 25 বছৰ তথাপিতো কেতিয়াবা সেকেন্ডৰী প্ৰাইমৰী কজ থাকিব পাৰে প্ৰেছাৰৰ কাৰণে গতি যদি তেনেকুৱা প্ৰেছাৰ যদি হাই ৰাইজ থাকে তেতিয়া তেওঁ গোটেই আল্ট্ৰাছ'ন'গ্ৰাফি কৰি পেটৰ কিডনীৰ প্ৰবলেম থাকে এনেকুৱা ধৰণৰ চাই ল'ব পাৰে আৰু আনুষংগিক তেনেকৈ পেথলজি কিবা থাকিব পাৰে কিন্তু আৰু এটা কাৰণ হৈছে কি তেওঁৰ এমাউণ্টটোৰ কথা আমি জানিব পৰা নগ'ল আৰু দ্বিতীয় কথা কি তেওঁৰ যিটো কেনেকৈ হয় আৰম্ভণিটো আৰু কেনেকৈ বন্ধ হৈ যায় গতিকে এইফালৰ পৰা চাবলৈ কেতিয়াবা ছেপ্টামখনত আলচাৰ থাকিলে হয় কিন্তু ন' স্প্ৰিকিং আলচাৰ যদি তেওঁ নাকত হাত দিয়া অভ্যাস এটা থাকে তেতিয়া সেইটো কণ্টিনিউছ এটা আলচাৰ হয় হিল হয় আকৌ আলচাৰ হয় তেনেকুৱা ব্লিডিং হোৱাৰ পচিবিলিটি থাকে গতিকে ইনিচিয়েলি আমি তেনেকৈ সাধাৰণতে ভাবিব পাৰোঁ কিন্তু তেওঁজন গতিকে চিকিৎসক এজনৰ প্ৰেছাৰটো চাই ল'ব লাগে সাধাৰণতে বা আনুষংগিক এই ডেভিয়েশ্যনবিলাক চাই ল'ব পাৰিলে ভাল হয় সেইটোৱে গোটেই দেখুৱাই ল'লে আচলতে কি হৈছে তেতিয়া সঠিক তেখেতৰ চিকিৎসা কৰিব পৰা যাব আমি পাতি আছিলোঁ যে শ্ৰৱণ শক্তি কিছুমানে জন্মগতভাৱে হেৰুৱে কিছুমানে হয়তো পিছত বিভিন্ন কাৰণত হেৰুব পাৰে তো এবাৰ যদি শ্ৰৱণ শক্তি হেৰুৱায় ইয়াৰ চিকিৎসা আছেনে ঠিক কৰিবৰ কাৰণে ডেফিনেটলি আছে চিকিৎসাটো ধৰক জন্মগত হ'ল বেবি এটাই শুনা নাপালে বিভিন্ন কাৰণৰ কাৰণে আমি প্ৰথমতে চাই লওঁ যে হিয়াৰিং লছটো একচুৱেলি ডিফেক্ট ক'ত কাৰণ পাথৱেটো কেনেকুৱা হয় আমাৰ যিটো কাণ বুলি কথাটো ক'লোৱেই অলপ আগতে বহিকৰণৰ যিটো পাত এই চাউণ্ডটো তাৰ পৰা আৰম্ভ কৰি একদম ব্ৰেইনলৈকে যায় তাৰমানে মধ্য বহিকৰ্ণ মধ্যকৰ্ণ অন্তকৰ্ণ তাৰপিছত বিভিন্ন নাৰ্ভেৰে গৈ পেলাই অডিটৰী কৰ্ট থাকে যিটো ব্ৰেইনৰ পাৰ্ট থাকে হিয়াৰিঙৰ কাৰণে এই গোটেই পাথৱেত যিকোনো ঠাইতে যদি ডিফেক্টটো হয় সাধাৰণতে বেবীৰ ক্ষেত্ৰত যিবিলাক জন্মগত থাকে সেইবিলাকৰ সাধাৰণতে ডিফেক্টটো হৈ কি নিউৰলজিকেল পাৰ্ট আৰু জানিম আপোনাৰ পৰা কেনেকুৱা ধৰণৰ চিকিৎসা কিন্তু আৰু এটা ফোন আহিছে আমি ফোনটি লৈ লৈছো হেল্ল' হেল্ল' আপুনি ক'ৰ হয় আপুনি ক'ৰ পৰা কৈছে নমস্কাৰ মই লখিমপুৰ জিলাৰ জিয়াজুলি নাজগাঁৱৰ পৰা কৈছো হয় বাইদেউ নমস্কাৰ আপুনি কি জানিব বিচাৰিছে বাইদেউ মোক কাণখনত এই মাইকটো বাজি থাকোঁতে ওচৰলৈ গ'লো হেৰি হৰণটো মানে হেৰিটো চাউণ্ডটো সোমাই গ'ল তাৰপিছত এতিয়া মোক কাণখনে নুশুনো আৰু খুব উকিয়াই থাকে আৰু শুহুৱাই থাকে কেতিয়াৰ পৰা নুশুনে আপুনি মই আজি হ'ল আজি দুবছৰমান হ'ল মই যে চিকিৎসা কৰিলো ভাল পোৱা নাই কাণত শব্দ হৈ থাকে বুলি কোৱা যেন লাগিছে কাণত শব্দ হৈ থাকে নেকি কাণখনে মানে এনেকে হুহুৱাই থাকে আৰু মূৰটো মানে অকণমান চিং চিং মাৰি থাকে আপোনাৰ বয়স কিমানমান হ'ব মোৰ বয়স হৈছে 64 আপোনাৰ প্ৰেছাৰ আছে নেকি ব্লাড প্ৰেছাৰ মোৰ প্ৰেছাৰ ল' প্ৰেছাৰটো আছিলে কিন্তু এতিয়া ভাল হ'ল ল' প্ৰেছাৰ ডায়েবেটিছৰ সুগাৰৰ প্ৰব্লেম আছে নেকি একো সেইবোৰ প্ৰব্লেম নাই তেনেকুৱা নাই প্ৰেছাৰো তেনেকুৱা হাই ব্লাড প্ৰেছাৰ নাই বা আনুষংগিক বা থাইৰয়ডৰ দৰৱ খাই থাকে নেকি তেওঁৰ শুনাৰ প্ৰব্লেম বুলি কৈছে আৰু কাণত এটা সৰু হৈ থকা মানে এতিয়া কথা হৈছে তেখেতৰ বয়স 68 বুলি কৈছে 68 ইয়াৰ্ছ মানে আমি ধৰক এটা এজিং প্ৰচেছ এটা তেওঁৰ ষ্টাৰ্ট হোৱা বুলি কওঁ আমি যিটো 60 ইয়াৰ্ছৰ এবভ বা 55ৰ ওপৰৰ ফালে সাধাৰণতে প্ৰেছ বায়'কছিছ বুলি এটা কণ্ডিশ্যন থাকে যিবিলাক ডিজেনেৰেটিভ প্ৰচেছৰ কাৰণে হয় শুনাৰ ক্ষেত্ৰত যেনেকৈ চকুৰ ক্ষেত্ৰত চশমাযোৰ ল'ব লগা হয় কাণৰ ক্ষেত্ৰত সাধাৰণতে অলপ বেছি লেটলি হয় আৰু তেখেতৰ ক্ষেত্ৰত যিটো কৈছে যে কাণত এটা ছাউণ্ড সেইটো এজিং প্ৰচেছৰ কাৰণে প্ৰেছ বায়'কছিছ বুলি কওঁ এইটো টিনাইটাছ এইটো এটা হ'ব পাৰে গতিকে তেখেতৰ এইটো ক্ষেত্ৰত নাৰ্ভৰ যদি ছাপৰ্টিভ ভিটামিন টেবলেট লোৱা যায় মই ভাবোঁ এইটো লাহে লাহে কমি যাব আৰু যিটো অন্তঃকৰণৰ যিটো চাৰ্কুলেশ্যন থাকে তাৰ কাৰণে এটা টেবলেট খাব পাৰে আমি বিটাহিষ্টিন বুলি এটা টেবলেট দিওঁ সেই টেবলেট দি দিলে চাৰ্কুলেশ্যনটো অকণমান বাঢ়ি যায় বাঢ়ি গ'লে এই টিনাইটাছ শব্দটো মানে শব্দ যিটো পাই আছে এইটো কমি যায় লাহে লাহে নিশ্চয় তেখেতে এজন বিশেষজ্ঞক দেখুৱাই ল'ব আৰু সুফল পাব আমি চিকিৎসাৰ কথা পাতি আছিলোঁ যে শ্ৰৱণ শক্তি হেৰুৱাৰ পিছত কেনেকুৱা ধৰণৰ চিকিৎসা আছে এইটো যিবিলাক মই বেবীৰ ক্ষেত্ৰত ক'লোঁ জন্মগত হোৱাৰ পিছত আমি প্ৰথমতে চাই ল'ব লাগিব কোনটো ডিৰেকশ্যনত তেওঁৰ মানে হিয়াৰিং লছটো কাৰণটো হৈছে বেছিভাগো দেখা যায় অন্তকৰ্ণৰ কাৰণে ডিফেক্টটো হয় অন্তকৰ্ণ আৰু
পিছৰ পাঠুৱেখিনি হয় যদি অন্তকৰণৰ ডিফেক্টটো হোৱাৰ কাৰণে তেওঁ যদি বেবিটোৱে যদি শুনা নাপায় বাকীখিনি নিউৰলজিকেল পাঠুৱে চব ঠিক আছে বা বহিকৰণৰ পাঠ ঠিক আছে মধ্যকৰণৰ ঠিক আছে তেনেকুৱা ক্ষেত্ৰত আমি চাওঁ একচুৱেলি কি হয় যিটো ককলিয়া বুলি কওঁ এই ককলিয়াটো আমি তাক বাইপাছ কৰি তাত কিছুমান ৰড ভৰা দিছান প্ৰুফ দিয়া যায় আৰু সেইটো ককলিয়াৰ ডেথ ককলিয়াটো পাৰ কৰি আমি নিউৰলজিকেল পাথৱেত যেনেকৈ এখন ব্ৰিজ ধৰক ৰিপেয়াৰ কৰিলে চাবৱে দি পেলাই ব্ৰিজৰ নদীটো পাৰ হৈ যাওঁ ঠিক তেনেকৈ ককলিয়াৰ ডিফেক্ট যদি থাকে তেতিয়াহ'লে আমি সেই প্ৰুফ দি পেলাই ককলিয়াৰ ফাংচনটো বাইপাছ কৰি পেলাই আমি নিউৰলজিকেল পাথৱেত ষ্টিমুলেট কৰাই দিওঁ যিটো আমি ককলিয়াৰ ইমপ্লাণ্ট বুলি কওঁ দিছ ইজ লেটেষ্ট টেকন'লজি যিটো আমাৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়তো হৈ আছে বা অসমৰ বিভিন্ন ঠাইত এনেকুৱা ধৰণৰ চাৰ্জাৰী হৈ আছে গোটেই ভাৰতবৰ্ষতো হৈ আছে মানে অসমতো তেনেকুৱা ধৰণৰ আপডেট হৈছে গতিকে এইটো কিন্তু এটা কথা হ'ল ভেৰি এক্সপেঞ্চিভ হয় আমি খুব জনাই আমি কিমান ভাল পাইছোঁ যে অসম চৰকাৰে বা ভাৰত চৰকাৰে এই ক্ষেত্ৰত বিনামূলীয়াভাৱে এইটো চাৰ্জাৰী গোটেইখন এক্সপেণ্ডিচাৰ মানে খৰচ বহন কৰি আমি শিশুক যথেষ্ট পৰিমাণে আমি অপাৰেশ্যনটো কৰি থকা হৈছে ইয়াতে গতিকে যদি জন্মগতভাৱে তেনেকুৱা থাকে আপুনি ক'লে যে সম্পূৰ্ণ সুস্থ হয়নে শিশুটি চিকিৎসা পদ্ধতি চিকিৎসা পদ্ধতি শুদ্ধ হয় মানে কেনেকুৱা হয় ধৰক যেতিয়া হিয়াৰিং এটা বেবী এটা যেতিয়া শুনিব সেই কথাটো ৰিপিট কৰিব বা সেইটো বস্তু কথা ক'বৰ কাৰণে চেষ্টা কৰিব ঠিক তেনেকৈ সেই একেধৰণৰ এইটো বাইপাছ কৰি দিলে এতিয়া বেবীটোৰ ক্ষেত্ৰত আমি তেনেকৈ প্ৰেক্টিছ কৰাব লাগিব শিকাব লাগিব যিটো অডিঅ' ভাৰ্বেল থেৰাপি বুলি কওঁ সেইটো প্ৰেক্টিছ কৰিলে লাহে লাহে আহি যাব আমাৰ আৰু এটা ফোন আহিছে ফোনটো লৈ লৈছোঁ হেল্ল' অনুগ্ৰহ কৰি আপোনাৰ টেলিভিশ্যনৰ চাউণ্ডটো কমাই লওক আৰু অকণমান টেলিভিশ্যনৰ পৰা আঁতৰত আহি আপুনি ফোনটো কৰিব হয় আপুনি ক'ৰ পৰা কৈছে আৰু সমস্যাটো ক'ব হয় আপুনি যদি শুনি আছে নমস্কাৰ নমস্কাৰ আপোনাৰ কি জানিব বিচাৰিছে কেনেকুৱা অসুবিধা হৈছে ডিঙিত কিবা লাগি থকা নিচিনা লাগে আৰু চকু কেইটা বিষাই থাকে ডিঙিত কিবা লাগি থকা যেন লাগে হয় আপোনাক ধন্যবাদ জনাইছোঁ তেখেতৰ ডিঙিত কিবা লাগি থকা যেন লাগে বিষাই থাকে কিহৰ কাৰণে হ'ব ডিঙিত লাগি থকা বিষয় মানে বয়সটো জানিব পৰা নগ'ল আচ্ছা যা হওক বাৰু ডিঙিত ধৰক বয়সটো জানিব পাৰিলে ভাল আছিলে তথাপিতো কওঁ ডিঙিত লাগি থকা বা ষ্টিকি চেঞ্চেশ্যন বুলি কৈছে তেওঁ বা ফৰণবডি চেঞ্চেশ্যন এইটো সাধাৰণতে কি হয় ক্ৰনিক টনচিলাইটিছ বা ফেৰিঞ্জাইটিছৰ কাৰণে কমনলি আমি দেখা পাওঁ বিকজ অফ দি ডাষ্ট এলাৰ্জি আৰু ক'ল্ড এলাৰ্জিৰ কাৰণে আৰু লগতে যদি নেজেল অবষ্ট্ৰাকশ্যন থাকে তেতিয়াহ'লে মাউথ ব্ৰিডিং যদি হয় সেইটো ক্ষেত্ৰত কণ্ডিশ্যনটো অলপ বেছি গতিকে তেওঁ প্ৰথম কথা হৈছে কি তেওঁ নেজেল অবষ্ট্ৰাকশ্যন আছে নে নাই সেইটো বস্তু জানিব পৰা নগ'ল যদি হয় তেতিয়াহ'লে নেজেল পাথৱেটো ক্লিয়াৰ কৰি দিয়াৰ লগে লগে ডিঙিৰ হেৰিটো প্ৰব্লেমটো চল্ভ হৈ যাব তেওঁ গতিকে তেওঁৰ নেজেল পেছেজটো চাব লাগিছিলে তেওঁ ওচৰৰ চিকিৎসকৰ ওচৰত গ'লে ডেফিনেটলি তেওঁ তাৰ সুদূৰ পাই যাব হয় এইখিনিতে মই আমি যদি আৰু সময় হয় আমি শ্ৰৱণ শক্তি হেৰুৱাৰ বিষয়ে কেনেকুৱা আৰু চিকিৎসা জানিবলৈ আপোনাৰ চেষ্টা কৰিম কিন্তু যিহেতু আমি আটাই জানো যে আজি দুবছৰৰ পৰা আমি কভিডৰ লগত যুদ্ধ কৰি আছোঁ আৰু এতিয়াও আমি কভিডৰ পৰা মুক্ত হোৱা নাই গতিকে আৰু কভিডৰ লগত আমাৰ যে ENT বিভাগৰ আমাৰ যিখিনি আমাৰ নাক কাণ ডিঙি এটা উতপুত এটা সম্পৰ্ক এটা আছে আৰু দেখা যায় যে আমাৰ ডিঙি কেতিয়াবা চেৰচেৰাই সেইটো এটা কভিডৰ লক্ষণ হ'ব পাৰে কিন্তু আমাৰ এনেও হ'ব পাৰে কিয় আমি কি কৰিম তেতিয়া আমি সদায় কভিড হোৱা বুলি টেষ্ট কৰিম নে কিবা বেলেগ উপায় কৰিম এই বিষয়ে জানিম কিন্তু আৰু এতিয়া আমাৰ ফোন আহিছে আমি ফোনটি লৈ লৈছোঁ হেল্ল' কাণৰ ভিতৰত খুজাই থাকে আৰু কি প্ৰবলেম ক'লে আৰু বেলেগ প্ৰবলেম নাই কাণটো খুজাই থাকে আৰু মানে ধৰক মই এটা মেছৰ খাটি লাগি দেখিলে মেছৰ খাটি খুজাবৰ মন যায়
Either wax থাকিব পারে wax থাকিলে wax ডিজলভার দিলে ভাল পাই যাব আর যদি অ্যালার্জিক টেন্ডেন্সি এটা থাকে তেতিয়া হলে তো অ্যান্টি অ্যালার্জিক বলি আমি ট্রেপ থাকে যেনেকে লিপোসিট্রিজিন বা ফ্যাক্সোফেনাজিন এর বিভিন্ন ধরনের থাকে এইবিলাক ডরপ খাই দিলে তো ভাল পাই যাব স্যার একিতে ইয়ার লগে জড়িত আমার মনলে আহিছে যে আমার কানৰ যেতি আমি কও যে খুজুৱাই থাকে আমার লেটেৰা হবলি আমি হয় আমার বাচ বা কি বাতে কিছু মানে তেল দি পেলাই সাফা কৰে আসলে কি বহুতে কয় যে কৰিব নালাগে বাচেও সাফা কৰিব নালাগে কিছু মানে কৰিব লাগে আসলে কি আমার দৰ্শক আছে উপকৃত সকলো Wax is to cano molibrico, ami hadante, ketio safacuvanalaga. Normally, kio safacuvanalaga, it to seek a majit mobinjit formula guru, by cotapatico, a jit joint tag, temporary joint, cano homocotta joint tag. A joint to cane, cano, jit no lit hage, a majito extraordinary canal bulico, that at the jerky movement at the higher movement higher, jar can a jibula wax of flex tag, flex block spontaneously, ulahe, by loke. যার কারণে আমি কানখন খুজব তো কোনো মানে মলি সাফ করব কারণে কোনো দরকার না থাকে কিন্তু কিছু মানে টর্সাস ক্যানেল থাকে ক্যানেল তো স্ট্রেট না থাকে টর্সাস সিটি থাকে বেকাবিকি থাকে তেতিয়ালে এই যেটু এক্সপালশন পার্টটো সাধারণত রখি যায় যার কারণে একুমুলেশন হয় হয় আচ্ছা আমার আরেকটি ফোন আছে এই ফোনটি লৈ লৈছো হ্যালো হ্যালো হয় আপনি কোর পড়া কইছে হয় মই মঙ্গলৰ পড়া কলো মঙ্গলৰ পড়া কি জানিব বিচাৰিছে আপনি মই মানে জানিব বিচাৰিছো আমার যে এই ডিঙে কিছমান রোগ জেনে কো আপনা কা যিবিলাক আমাৰ ডিঙিৰ সমস্যা সাধাৰণতে হয় কেতিয়াবা চেৰ চেৰ থাকে কাহ হৈ থাকে প্ৰায় হৈ থাকে বহুত মানুহৰ গতিকে কেনেকে কি সাৱধানতা ল'ব যে এইবিলাকৰ পৰা আমি বাচি থাকিব পাৰোঁ সাধারণত ডিঙিৰ কি হয় যিবিলাক কাহ হয় বা হুৰহনে যিবিলাক থাকে এইবিলাক কি হয় মাউথ ব্ৰিদিঙৰ ক্ষেত্ৰত মেক্সিমাম জনসাধারণ দেখা পাওয়া যায় মাউথ ব্রিদিং হলে কি হয় ডিরেক্টলি ধরো আপনার বটাতো সোমাই যায় ধুলি মাকটি এইবিল সব সোমাই যায় ইরিটেশন এটা করে তার কারণে শর্ট থ্রোট এটা হয় কাহ হয় আর এইটু নহবর কারণে নেজেল পাথওয়েটা ক্লিয়ার রাখব হয়তো নেজেল ড্রপ ইউজ করব নতুবা ধরো আনুষঙ্গিক এনেকা ধরক ব্যবহার করব গতি এইবিল যেটা ইউজ করার পিছত সাধারণত যেটা নেজেল প্যাসেজটা ক্লিয়ার থাকব ক্লিয়ার থাকলে এই মাউথ ব্রিদিংটো নহয় আর যার কারণে আপনার কাহ বা শর্ট থ্রোট বন্ধ করব পারে আমার আরো একটি ফোন আছে আমি ফোনটি লৈ লৈছো হ্যালো হ্যালো হয় আপনি কোর পড়া কইছে কানে রিং রিং শব্দ এটা হয়ে থাকে আপনার বয়সটা কব নাকি 43 এনে ধর কিবা দরব পাতি খাই থাকে নাকি প্রেসার বা ডায়াবেটিস বা থাইরয়েডের কারণে থাইরয়েডের কারণে খাই থাকে হয় ঠিক আছে এটা কি হয় থাইরয়েডের কারণে দরব খালে সাধারণত কি হয় মই ভাবিছো তো হয়তো হাইপারথাইরয়েডিজম আছে থাইরক্সিন যেটা খায় এই দরববিলাক খালে কি হয় হিমোগ্লোবিন পরিমাণটো অল্প অল্প কমি থাকে আর লগতে দিছন ক্যালসিয়াম ক্যালসিয়ামটো ইউরিনের লগত এক্সপালশন হয়ে থাকে থাইরয়েডের দরব খালে লাহে লাহে তেখেতো যেটো কৈছে কানত শুনাটো বা শব্দ এটা হয় অ্যাবনর্মাল শব্দ গতিকে এনিমিয়া যদি থাকে সেটা এনিমিয়ার কারণে তো কানত শব্দ এটা পাই যাব পারে আর দ্বিতীয় কথা কেউ প্রেসারটোর কথাটো নাই বলে তেনেকে আমি সোধা নহল এটা কারণ হলো আরেকটি ফোন আছে আমি ফোনটি লৈ লৈছো হ্যালো হ্যালো আপনি কোর পড়া কইছে মঙ্গলের পড়া কি জানিব বিচাৰিছে আপনি হয় আপনি মঙ্গলের নমস্কার হয় আচ্ছা কি জানিব বিচাৰিছে হয় আমি শুনিছো আপনার সমস্যাটি কব
আসলতে আমার অকমান বিজুতি ঘটিছে ফোন লাইনৰ আশা কৰিছো আপোনাক পিছত আমার অনুষ্ঠানত আপুনি আকো ফোন কৰিব আমি ফোনটো লব পৰিম আসলতে আমার সময় হৈ আহিছে আমার অনুষ্ঠান সামৰি হ'ল হেখত মই এটা কথা একেবাৰে আপোনাৰ সংক্ষেপে জানিব যেতি আমার কৈছিল যে আমার ডিঙিৰ সেসাই থাকি কৰে আমি এটা কোভিডৰ যেটো লক্ষণ আমি কি কৰিম আমি কেনেকে গম পাম যে এটো কোভিড হ'ব পাৰে বা নোৱাৰে ডিঙি ফুৰহণিত বা চেৰচেৰণ যিটো কমে এইটো নেজেল অবষ্ট্ৰাকশ্যনৰ কাৰণে কমনলি পোৱা যায় আৰু দ্বিতীয় কথা হ'ল এতিয়া যিটো পেণ্ডেমিক এটা হৈ আছে নহওকে যেনিবা পেণ্ডেমিক আমি আশা কৰিছোঁ নহওক কিন্তু তথাপিতো ক'ভিড টেষ্টটো কৰাটো খুব দৰকাৰ কাৰণ ক'ব নোৱাৰাকৈ কেতিয়াবা ধৰক পজিটিভ হৈ থাকিব আচলতে আজি আৰু বহুত কথা আছিলে পাতিবলগীয়া মোৰ মনলৈ বহুত প্ৰশ্ন আহি আছে কিন্তু আমাৰ সময় হৈছে আমাৰ অনুষ্ঠান সামৰিব লাগিব আপোনাক ধন্যবাদ জনাইছোঁ আৰু আশা কৰিছোঁ পুনৰ আপোনাক আমি এইদৰে লগ পাম আশা কৰিছোঁ আমাৰ আজিৰ অনুষ্ঠানৰ পৰা আপোনালোক অলপ হলেও উপকৃত হব গতিকে আপনাদের সকলের মঙ্গল কামনা করে সুস্বাস্থ্য কামনা করে আমার আজির অনুষ্ঠান আমি ইমানতে সামরিছো ধন্যবাদ।